নমস্কাৰ সকলোলৈকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এই ঊলেৰে ফুলপাহ কেনেকৈ বনালোঁ A to Z দেখাম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো যাতে স্কিপ নকৰাকৈ শেষলৈকে চাই। এয়া মই য়েলো কালাৰ ফুলপাহ বনাম বুলি ভাবিছোঁ। মই 4 ply ঊল ব্যৱহাৰ কৰিছোঁ বনাবৰ কাৰণে। আৰু বেটুটো বনোৱা ভিডিঅ' আগতে দি থোৱা আছে, আপোনালোকে চাব পাৰিব। এডাল কোৰ্চা হয়, কোৰ্চা সহায়ত মই বনাম। কেনেকৈ বনাম আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। গতিকে বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ।
আৰু আজি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। এয়া মোৰ ফুলপাহ সম্পূৰ্ণ কৰিলোঁ আৰু আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। আৰু আপোনালোকে যদি বিচাৰে মই আৰু অন্য ডিজাইন ঊলেৰে বনোৱা আপোনালোকৰ মাজলৈ লৈ আহিম, কমেণ্ট কৰি জনাব খালি কমেণ্ট বক্সত। আৰু আজি ভিডিঅ'টো ইমানেই আছিল। লগ পাম আকৌ অন্য এটি ভিডিঅ'ত। ধন্যবাদ।